বেলেগ একো ৰান্ধিবলৈ মন নাছিল গতিকে দুপৰীয়া সাজ সহজ কৰি পেলালো ৰান্ধি আৰু খাই ভাল পোৱা জনপ্ৰিয় অভিনেত্ৰী আইমি বৰুৱাৰ এটি সুন্দৰ ৰেচিপিয়ে আপোনালোককো আপ্লুত কৰিব গৰমৰ দিনত খাব পৰা এই সুন্দৰ ৰেচিপিটো কেনেদৰেনো তৈয়াৰ কৰা হয় আহকচোন চাও জনপ্ৰিয় অভিনেত্ৰী গৰাকীৰ জৰিয়তে আৰু আপোনালোকেও ঘৰত ট্ৰাই কৰিবলৈ নাপাহৰিব আজি দুপৰীয়াৰ সাজ এয়া অকণমান ঘিউত হিং দিছোঁ ৰুকি লোৱা অকণমান আদা কেইটামান মাটি দালি বুটৰ দালি শুকান জলকীয়া এটা নৰসিংহৰ পাত কাজু আৰু কিচমিচ অঁ সৰিয়হটো পাহৰিছিলোৱে এতিয়া সৰিয়হ কেইটামানো দিলোঁ আৰু এইকেইটা ভাত তাত মই দিছোঁ এচামুচ ঘিউ অকণমান ক'লা নিমখ দৈ আৰু অকণমান গাখীৰ ৰুকি লোৱা তিয়ঁহ গাজৰ কেঁচা ধনিয়া আৰু এইখিনি যে ঘিউত ভাজি থৈছিলোঁ এইখিনি ইয়াতে মিলাই দিলোঁ লগত ওপৰৰ পৰা কেইটামান ডালিমৰ গুটি আজি আচলতে বেলেগ একো ৰান্ধিবলৈ মন নাছিল গতিকে দুপৰীয়া সাজ সহজ কৰি পেলালোঁ আপোনালোকে এনেকৈ খাই চাবচোন লগত পাপৰ আৰু আচাৰো ল'ব